নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। মই ইয়াৰ আগৰ ভিডিঅ'টোত দেখুৱাইছিলোঁ কেনেকৈ নতুন যিটো এপ নতুন ভাৰ্চনৰ এপ যিটো আহিছে সেই এপটো কেনেকৈ ডেছক্ৰিপশ্যনৰ লিংকত গৈ ডাউনলোড কৰিব লাগে। সেইটো প্লে ষ্ট'ৰত যিহেতু নাপায় আপোনালোকে ডেছক্ৰিপশ্যনৰ পৰা ডাউনলোড কৰি ল'ব। আৰু যদিহে ভিডিঅ'টো চোৱা নাই মই ওপৰৰ আই বটনত দি দিছোঁ, আপোনালোকে তাৰ পৰা চাই এই এপটো ইনষ্টল কৰি ল'ব। এনেকৈ অহাৰ পিছত আপোনালোকে এপটো ইনষ্টল কৰি তাৰ পিছৰ কামখিনি কেনেকৈ কৰিব লাগে সেইটোহে মই এই ভিডিঅ'টোত দেখুৱাম আপোনালোকক। লাইভ মই ইয়াতে কোনো কাটকুট নোহোৱাকৈ মই এখন ৰচনা এখন মই আপলোড কৰি দেখুৱাম কেনেকুৱা স্মুথলি ৰচনাখন আছে। ঠিক আছে, চাই থাকিব ভিডিঅ'টো আৰু আনলৈ শ্বেয়াৰ কৰিব নাপাহৰিব, কাৰণ এই ভিডিঅ'টো বৰ্তমান সময়ত বহুতৰ বাবে জৰুৰী হৈ আছে, সকলোৱে বিচাৰি আছে আৰু এইটো লৈ বহুতে চেষ্টা কৰি আছে। পুৰণা এপটো যদিহে আছে এইটো আনইনষ্টল কৰি নতুন এপটো কৰি ল'লে আপোনালোকে সহজতে কামখিনি কৰিব পাৰিব। আহকচোন ইয়াৰ পিছৰ কামখিনি কেনেকৈ কৰে মই দেখুৱাইছোঁ। এতিয়া মই এপটো ইনষ্টল কৰিম, ইনষ্টল টেপি দিলোঁ, এইটো ইনষ্টলিং দেখাইছে। যদি আপোনালোকৰ তাত পুৰণা এপটো আছে তেতিয়াহ'লে ইয়াতে কিবা এটা এৰৰ দেখাব, আপোনালোকে পুৰণা এপটো আনইনষ্টল কৰি ল'ব, তাৰপিছত ইনষ্টলটো টিপিব আৰু যদি কিবা আপোনালোকৰ ছেটিংছটো খুলি যায় সেইটো আপুনি অন কৰি দিব, তাৰপিছত ইনষ্টল কৰি দিলে হৈ যাব। এতিয়া অপেন এপটো অপেন কৰক। এপটো অপেন হোৱাৰ পিছত লোকেশ্যন বিচাৰিব, এইবোৰ এলাউ কৰি দিবই লাগিব, নিদিলেতো কাম নকৰিব। মোবাইল নাম্বাৰ দিয়ক, গেট অ'টিপি আহিব, অ'টিপিটো মাৰি দিয়ক, আপোনালোকৰ আগৰ নিচিনা পেজটো খুলি দিব। মই এইখিনি কৰি লৈছোঁ। তাৰপিছত আপোনালোকে অ'টিপিটো এণ্টাৰ কৰাৰ পিছত যেতিয়া ছাবমিট কৰিব তাৰপিছত আপোনাৰ এই পেজটো খুলিব। কেতিয়াবা নেটৱৰ্ক এৰৰ বা কিবা এনেকুৱা আহিব পাৰে, তেতিয়া আকৌ ৰিট্ৰাই কৰিব, লাষ্টত এইটো আহিব, ডান কৰি দিব, এইটো খুলি গ'ল। এইটো আগৰ নিচিনাই খুলিছে, এতিয়া আপলোড ৰাইটিঙত যাব লাগিব, এইটো চুকত আছে আপলোড ৰাইটিং। এতিয়া ৰেজিষ্টাৰ এণ্ড আপলোড ৰাইটিং খুলিলে মই মোৰ ষ্টুডেণ্ট এগৰাকীৰ এছেখন মই আপলোড কৰি আপোনালোকক দেখাই দিম। প্ৰথমতে নাম, ডেট অফ বাৰ্থ, মোবাইল নাম্বাৰ এইখিনি আপোনালোকে ফিল আপ কৰি লওক। মই এইখিনি ফিল আপ কৰি লওঁ প্ৰথমতে। তাৰপিছত আপোনাৰ ষ্টুডেণ্ট ছিলেক্ট কৰিলোঁ, ষ্টেণ্ডাৰ্ড ছিলেক্ট কৰিলোঁ, ক্লাছ ফাইভৰ ষ্টুডেণ্ট এগৰাকী মই দিছোঁ আপলোড কৰি। নেম অফ দ্য ইনষ্টিটিউশ্যন লিখক, মোৰ স্কুলৰ নাম মই ইয়াতে লিখিছোঁ, হাতীগড় উচ্চ মাধ্যমিক বিদ্যালয়। কান্ট্ৰি টু ইণ্ডিয়া, ষ্টেট আছাম, ডিষ্ট্ৰিক্ট লিখক, যোৰহাট, পিনক'ড লিখক। টেক এ ফটো অফ দ্য পাৰ্টিচিপেণ্ট, ফটোখন থাকিলে দিব, নাথাকিলে নিদিলে হ'ব। অন ফৰ্মেটেড পেপাৰ দিম, যিটো আমাৰ পেপাৰ আছে সেইটোত মই অফিচিয়েল পেপাৰটোত মই আপলোড কৰিম। কেপচাৰ ইমেজত মই গৈছোঁ, মই ফটোটো ক্লিক কৰি ল'লোঁ। তাৰপিছত অকণমান ক্ৰপ কৰি দিছোঁ, অকণমান ক্ৰপ কৰি মিলাই দিছোঁ, অ'কে, ছাবমিট। এতিয়া এইখিনি হৈ গ'ল। তাৰপিছত আপলোড ৰাইটিং, এতিয়া সেই পোষ্টেল এড্ৰেছ লিখি দৰকাৰ, মই পোষ্টেল এড্ৰেছটো লিখা হোৱা নাছিলে, এতিয়া মই স্কুলৰ নামটোৱে লিখি দিম আকৌ, হাতীগড় উচ্চ মাধ্যমিক বিদ্যালয় চাওটাং যোৰহাট। ঠিক আছে, এতিয়া মই আপলোড ৰাইটিং কৰি দিছোঁ। এতিয়া চাওঁ ইয়াক কিমান সময় লাগে। এয়া দেখিলে আপলোড হৈ গ'ল, এইটো খুব কম সময়ৰ ভিতৰতে হ'ল। মই এতিয়া ৰাতিপুৱা 10:15 মই এই কামটো কৰিছোঁ, আপোনালোকে এনেকৈ ট্ৰাই কৰি চাওক, এনেকৈ আপোনালোকে ইয়াৰ এটাৰ পিছত এটা কৰিব পাৰিব। নতুন এপটো যথেষ্ট ফাষ্ট, আপোনালোকে কৰিব পাৰিব। ঠিক আছে, চাই থাকিব এবিছ ক্লাছেছ আৰু ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।